नमस्कार बंधु बान्धवी एन जी आर मेमोरियल कम्प्लेक्स आज आपको देखाम भारत तमिलनाडुर चेन्नई मेरीना बिल निर्मित एट स्मृति सौध एन जी आर मेमोरियल कम्प्लेक्स। आठ दशमिक पचिश एकर माटित विस्तृत এই স্মৃতিসৌধটো আন্না স্মৃতিসৌধৰ কাষতে অৱস্থিত। ইয়াত তামিলনাডুৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এম জি ৰামচন্দ্ৰন আৰু তেওঁৰ আশ্ৰয়দাতা জে জয়াললিতাৰ স্মৃতিত নিৰ্মাণ কৰা হৈছিল, যাৰ মৃতদেহ ক্ৰমে 1987 চনৰ 25 ডিচেম্বৰ আৰু 2016 চনৰ 6 ডিচেম্বৰত এই স্থানত সমাধিস্থ কৰা হৈছিল। ১৯৮৮ চনত নির্মাণ করা এই স্মৃতিসৌধটো 1990 চনৰ মে মাহত এম জি রামচন্দ্রর পত্নী ভি এন জানকী রামচন্দ্রনে উদ্বোধন করে। স্মৃতিসৌধটো পুনৰ নির্মাণ করে মার্বলৰ দ্বারা কমপ্লেক্সটো স্থাপন করে 1992 চনত মুকলি করে বিগত বছৰত তামিলনাডু রাজ্যৰ মুখ্যমন্ত্রী হওয়া জে জয়াললিতাই। ২০১৬ চনৰ 5 ডিচেম্বৰত যেতিয়া জে জয়াললিতাৰ মৃত্যু হৈছিল তেতিয়া তেওঁক এম জি আৰৰ কাষতে সমাধিস্থ কৰা হৈছিল। এই গঠনটো ডিজাইন কৰিছিল পি ডব্লিউ ডিৰ অৱসৰপ্ৰাপ্ত মুখ্য স্থপতিবিদ কে ৰামচন্দ্ৰনে। ১৯৯৬ চনৰ পৰা 1998 চনৰ ভিতৰত প্ৰায় 27.5 মিলিয়ন খৰচ কৰি পুনৰ সমাধিস্থলটো সংস্কাৰ কৰা হয়। 2004 চনৰ ডিচেম্বৰ মাহত যেতিয়া ভাৰত মহাসাগৰৰ চুনামিয়ে সাগৰৰ পাৰত আঘাত কৰে তেতিয়া স্মৃতিসৌধটো ক্ষতিসাধন হয়। মেৰামতিৰ কামত প্ৰায় 13.3 মিলিয়ন খৰচ হৈছিল। মোৰ ভিডিঅ'ৰ যোগেদি মই আপোনালোকক আজি ডক্টৰ এম জি আৰ মেমৰিয়েল পাৰ্ক দেখুৱাইছোঁ। এনেকুৱা নতুন নতুন ভিডিঅ'বোৰ মই আপোনালোকক দেখুৱাই যাম যদিহে আপোনালোকে চেনেলটোত মৰম আৰু আশীৰ্বাদ কৰে। ভিডিঅ' সম্পূৰ্ণ চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। শেষত আপোনালোকলৈ আন্তৰিক ধন্যবাদ জনালোঁ।